জামুগুৰিহাটর ব্যৱসায় কেন্দ্ৰত লোমহৰ্ষক হত্যাকাণ্ড। নারায়ণ দাস নামৰ এজন যুৱকে ৰদেৰে আক্ৰমণ কৰাত থিতাতে মৃত্যু হয় মুন্না মাহাতু নামৰ 25 বছৰীয়া যুৱকজনৰ। জামুগুৰি ব্যৱসায় কেন্দ্ৰৰ এটা মটৰ গেৰেজত মটৰ মেকানিক হিচাপে কৰ্মৰত আছিল মুন্না মাহাতু আৰু নারায়ণ দাস। মুন্না মাহাতুক হত্যা কৰিয়ে জামুগুৰি আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰে নারায়ণ দাসে। আজি দুপৰীয়া কিবা কথাত প্ৰথমে বাগযুদ্ধ আৰু পাছত ৰদেৰে আক্ৰমণ কৰাত মুন্না মাহাতুৰ থিতাতে মৃত্যু ঘটে। মৃত মাহাতুৰ ঘৰ জামুগুৰিহাটৰ মুহমৰা পাৰত আৰু হত্যাকাৰী নারায়ণ দাসৰ ঘৰ বিশ্বনাথ চাৰিআলিত। সমগ্র ঘটনার তদন্ত অব্যাহত রাখিছে জামুগুৰি আৰক্ষী। লজ্জাজনক বিষয় হৈছে, কারণ মুন্নাক মই কৰু পাব আলোয়া। সি জামুগুৰি কৰু গুড়া বাইকৰ বহুতখিনি কাম করে, থানার গাড়ি হোক কিবা কিবি হোক এম্বুলেন্স পর্যন্ত বনায়। ই যে এনেকে মারিব আমি ভবাই নাছিলোঁ। এইটোত ইয়াক আমি তীব্রভাবে জামুগুৰি ৰাইজক গৰিহণা দিছোঁ। যোন হত্যাকারী দরকার বলে তাক ফাঁসি অর্ডার দিব লাগে, তাক ফাঁসি অর্ডার দিব লাগে। হ্যাঁ, বিশ্বনাথ চাৰিআলিৰ পৰা জামুগুৰি লোৱাটাক মৰাটো আমি কামনা নকৰোঁ। গতিকে আমি ইয়াক সরকার গুটি এটাই জরুরি মানে দাবি জনাইছোঁ, ইয়াক ফাঁসি অর্ডার দিব লাগে। তাৰমানে দুইটা একটা গেজতে কাম কৰে, নন্দ গেজ বুলি কয়। তাতে কাম কৰি থাকোঁতে দুটা সূত্রপাল মুখেদি নেকি সূত্রপাল লাগিলে, লাগি পেলাই আৰু সি ৰদ দি পেলাই মাৰিছে মানে। তাৰপিছত এতিয়া মৰাৰ পিছত এতিয়াখিনি লোৱাটো কিন্তু বহুত ভাল ল'ৰা আছিলে কিন্তু। হ্যাঁ, আৰু লগতে থাকে, লগতে খায়। মই এজন মোৰ জোঁৱাই হয়, আৰু যোনজন মৰিলে মোৰ জোঁৱাই হয়, আৰু যোনজন মানে এতিয়া যোনে মাৰিছে সেইটো চাৰিআলি ল'ৰা হয়, নারায়ণ কি নারায়ণ দাস ল'ৰাটোৰ নাম। কিন্তু একেলগত থাকে দুইজনে, আৰু সিয়া তেওঁৱে কাম কৰিবলৈ মাতি আনিছে, হেড মেকানিকটো তাক মাতি আনিছে কাম কৰিবলৈ। কিন্তু এনেকুৱাখিনি কৰিব বুলি আমি ভবা নাছিলোঁ। তাৰমানে সি বহুত মৰম কৰে ল'ৰাটোক, হ্যাঁ, নিজৰ মানে ভাই নিচিনা মৰম কৰে। কিন্তু বয়সটো সমানেই হ'ব, ইয়াৰ বেছি বয়স নাই, ই মানে বহুত মৰম কৰি আছিলে। কিন্তু ল'ৰা ছোৱালী দুটা আছে, যে ল'ৰাটো এবছৰ হৈছে সৰুটো, ডাঙৰটো 4 বছৰ চলি আছে আৰু, ইমানেই। কিন্তু এনেকুৱা কৰিব বুলি আমি ভবাই নাছিলোঁ। কিন্তু বহুত বেয়া লাগিছে এইটো কথাৰ কাৰণে, গম পাইছা? মই ভবাই নাই মোৰ যে জোঁৱাই কেনেকৈ কৰিব, একেলগত থকা মানুহটো এনেকৈ কৰিব যে ভবা নাছিলোঁ। তাৰমানে ভাত একে কাপোৰ কানি তাক ইমান মৰমকৈ নিজেই নাখায় খাবলৈ দিয়ে, তাক মই নাখাওঁ তই খা তই খা এনেকৈ কয়, ভাগৰ ভাত দি দিয়ে খাবলৈ। হ্যাঁ, যেতিয়াই যাব ইমান মৰম কৰা পিছতে এনেকুৱা কাহিনী কৰিব আমি ভবা নাছিলোঁ। তাৰমানে সি যে কৰিব, মই ভাবিছোঁ বেলেগ কিবা পৰি গ'ল চাগে মূৰত, সেইকাৰণে মূৰটো ফাটি গ'ল বুলি ভাবিছোঁ। কিন্তু মানুহ যে মাৰিছে মই ভবা নাই কিন্তু, সি যে এনেকুৱা কাম কৰিব, গম পাইছে? এতিয়া আমাৰ বাকীখিনি মই নাজানো বাৰু। নারায়ণ দাস চাৰিআলি ল'ৰা, হা? এতিয়া নারায়ণ দাস এতিয়া থান আছে গুলীয়া, গুলীয়া বুলি মই চিনি নাপাওঁ ইমান, দেখিছোঁহে ল'ৰাটো। কিন্তু মানে ইমান মানে ক'ত ঘৰ কি কথা ভালকৈ শুনিহে পাইছোঁ এতিয়া ঘৰ বুলি ইমানে। জামুগুৰিহাটৰ পৰা চন্দন শৰ্মা, ৰিপৰ্ট অসম টুডে'।